CBIৰ তদন্তক লৈ এই মুহূৰ্তত সাতটা বিশেষ প্ৰশ্ন লৈ আহিছো এই সাতটা প্ৰশ্ন আমি বুলি নহয় সমগ্র অসমবাসীয়ে কৰিছে প্ৰতিগৰাকী জনতাই কৰিছে 15 মে'ত জুনমণিৰ মৃত্যু হৈছিল আৰু আজি ডেৰ মাহ সম্পূৰ্ণ হ'ল কিন্তু তদন্ত প্ৰক্ৰিয়া কি গতিত চলিছে সাতটা বিশেষ প্ৰশ্ন এই মুহূৰ্তত আমি লৈ আহিছো CBIৰ তদন্ত কেনে গতিত আগবাঢ়িছে জুনমণিৰ CBIৰ তদন্ত কিমান দূৰ আগবাঢ়িল সকলোৱে প্ৰশ্ন কৰিছে কাৰণ সকলোৱে জানিব বিচাৰিছে যে কেনে পৰ্যায়ত আছে তদন্ত প্ৰক্ৰিয়া হঠাৎ তল পৰিল নেকি জুনমণিৰ খবৰটো সেই তাক লৈও এতিয়া প্ৰশ্ন উত্থাপন হৈছে কাৰণ ডেৰ মাহ সম্পূৰ্ণ হ'ল কিন্তু জুনমণিয়ে এতিয়াও ন্যায় লাভ কৰা নাই CBIয়ে কি পালে সেয়াও এতিয়াও খবৰৰ বাহিৰত কাৰণ CBIয়ে কোনো তথ্য সদৰি কৰা নাই শেহতীয়াকৈ জুনমণিৰ মৃত্যুৰ তদন্ত CBIয়ে কৰিব বুলি সকলো উৎফুল্লিত হৈছিল FIRত নাম থকাসকলক জেৰা চলোৱাৰ পিছত কি পালে CBIয়ে তাক লৈ কিন্তু কোনো ধৰণৰ স্পষ্টীকৰণ CBIৰ তৰফৰ পৰা দিয়া হোৱা নাই আৰক্ষীৰ তৰফৰ পৰাও দিয়া হোৱা নাই লাভলি কাটিয়াৰে কি পালে সেয়া এতিয়া খবৰৰ বাহিৰত কিয় সকলোৱে প্ৰশ্ন কৰিছে এইটো এটা প্ৰশ্ন লাভলি কাটিয়াৰে তদন্ত কৰি আচলতে পালে কি জুনমণিৰ মৃত্যুৰ ৰহস্য হৈ থাকিব নেকি খবৰ হৈয়ে থাকিব নেকি জুনমণিৰ তদন্ত কি এনেকৈয়ে থাকি যাব নেকি সমগ্ৰ অসমত এতিয়া সেইটোৱে প্ৰশ্ন CBIৰ তদন্ত খেমাহিক হৈছে নেকি খেমাহিক কেনেকৈ কৰিব পাৰে CBIকো আচলতে বিশ্বাসত ল'ব নোৱাৰা হৈছে নেকি অসমত যেতিয়া তদন্ত চলিছিল CIDৰ তেতিয়া সকলোৱে CBIৰ তদন্তৰ দাবী কৰিছিল কিন্তু CBIৰ তদন্ত কি হ'ল জুনমণিৰ পৰিয়ালে ন্যায় পাবনে এইটো এটা প্ৰশ্ন সকলোৱে প্ৰশ্ন কৰিছে জুনমণিৰ মৃত্যুক লৈ যিহেতু সকলোৰে এতিয়া চেঞ্চিটিভিটি দেখিবলৈ পোৱা গৈছে সকলোৱে এই বিষয়টোক লৈ গুৰুত্ব দি আছে জুনমণিৰ ঘটনাৰ তদন্তক লৈ ৰাইজৰ মাজত এইকেইটা প্ৰশ্ন উত্থাপন হৈছে কেইবাটাও প্ৰশ্ন ৰাইজে কৰি আছে কিন্তু সেই প্ৰশ্নৰ উত্তৰ আজি কোনেও লাভ কৰা নাই আমিও লাভ কৰা নাই সাধাৰণ জনতায়ো লাভ কৰা নাই জুনমণিৰ CBIৰ তদন্ত কিমান দূৰ আগবাঢ়ি সকলোৱে জানিব বিচাৰি আছে CBIৰ তদন্ত চলি থকা আজি 10 দিন শেষ হ'ল কিন্তু আজি পৰ্যন্ত জুনমণিৰ মৃত্যুৰ ৰহস্য হৈয়ে থাকিল 15 মে'ৰ নিশা আচলতে হৈছিল কি জুনমণিক যিহেতু মাতি নিছিল লীনা দলে সেই সময়ত সঁচা অৰ্থত বিয়লিৰ ভাগৰ পৰা নিশালৈকে জুনমণিৰ লগত কি কি ঘটিছিল সেই ঘটনাক্ৰমৰ বিষয়ে কোনেও একো কথা ক'বই পৰা নাই আৰক্ষীৰ ভিতৰ চৰাত আচলতে হৈছিল কি FIRত নাম থকা আৰক্ষী কেইগৰাকীক যেতিয়া জেৰা চলোৱা হ'ল তাৰ পাছত আচলতে CBIয়ে কি পালে লাভলি কাটিয়াৰে তদন্তত কি পালে সেই কথাও বৰ্তমানলৈকে সদৰি কৰা নাই আৰু আটাইতকৈ ডাঙৰ কথা লীনা দলে কি হ'ল লীনা দলে বৰ্তমানলৈকে জেৰা কিয় চলাব পৰা নাই সেই বিষয়টোৱে সকলোকে এতিয়াও হতচকিত কৰি আছে যিহেতু লীনা দলে পোনপটীয়া লিংক আছিল জুনমণিৰ মৃত্যুৰ সৈতে আমি পুনৰবাৰ দোহাৰিম যিহেতু লীনা দলেই মাতি পঠিয়াইছিল জুনমণিৰ আভাস 15 মে'ৰ সন্ধিয়া গতিকে তাৰ পাছত লীনা দলেৰ সৈতে কেনেধৰণৰ বাৰ্তালাপ হৈছিল জুনমণিৰ আভাৰ মৃত্যুৰ পাছত জুনমণিৰ আভাৰ কোৱাৰ্টাৰত গৈ লীনা দলে যে অভিযান চলাইছিল তাৰ সত্যাসত্যতা কিমান জুনমণিৰ আভাৰ মাতৃয়ে যে বাৰে বাৰে কৈ আছে লীনা দলে আছিল গতিকে এই বিষয়টোক লৈ CBIয়ে তদন্ত নকৰাটোৱে সকলোকে এতিয়া প্ৰশ্নৰ উদ্ৰেক ঘটাইছে যে CBIকো বিশ্বাস কৰিব নোৱাৰি নেকি তেনেধৰণৰ প্ৰশ্ন এতিয়া সাধাৰণ জনতাই কৰিছে সচেতন মহলত এই প্ৰশ্ন উত্থাপন হৈছে যে CIDয়ে তদন্ত কৰোঁতে সকলোৱে দাবী কৰিছিলো যে CBIৰ তদন্ত লাগে কিন্তু CBIয়ে তদন্ত কৰাৰ পাছতো যে একো এটা পোৱা নাই কিয় এতিয়া CBIকো বিশ্বাসত ল'ব নোৱাৰি নেকি সেই প্ৰশ্ন সকলোৰে